নমস্কাৰ, আশা কৰিছোঁ সকলোৰে ভাল। মই তাইছিন আখতাৰ। খুব ভাল লাগি আছে মনটো, কাৰণ মই মোৰ যিটো হো'অ'পন'পন' হিলিং ৱেবিনাৰত যিমানখিনি মানুহ আছিলে, যিমানে মোক কণ্টেক্ট কৰিছিলে, সকলোকে মই ছেশ্যন দিব সক্ষম হ'লোঁ। ইয়ে! যিহেতুকে মাজতে মই বেংগালোৰ গৈছিলোঁ মোৰ এক্সেছ বডি ক্লাছ শিকিবৰ কাৰণে, সেইটো এটা এমেজিং ক্লাছ আছিলে। গতিকে মোৰ প্লেনিং আছিলে যে মই গোটেইকেইদিন সদায় হো'অ'পন'পন' হিলিং ৱেবিনাৰটো ল'ম, কিন্তু মই হঠাতেই বেংগালোৰ গ'লোঁ, হঠাতেই ডিচাইড কৰিলোঁ যে নাই, মই বডি ক্লাছটো শিকিবই লাগিব, মনটোৱে টানি আছিলে, গতিকে গুচি গ'লোঁ। আৰু তেতিয়া মোৰ অকণমান গেপ পৰি গৈছিলে ৱেবিনাৰটোৰ কাৰণে, কিন্তু বেংগালোৰৰ পৰা ঘূৰি আহিয়ে মই পুৰা ৱেবিনাৰ কৰিছোঁ, সদায় কৰিছোঁ, আৰু ইমান ভাল ভাল ৰিজাল্টছ পাইছোঁ। মাই গড, মই ভবাই নাছিলোঁ যে মানুহৰ জীৱনবোৰ ইমান ভাল হৈ যাব মাত্ৰ সেই 2-3 দিনমান প্ৰেক্টিচ কৰিয়ে। গতিকে মই এইখিনিতে ক'বলৈ বিচাৰিছোঁ, যদি আপোনালোকে মোৰ হো'অ'পন'পন' হিলিং ৱেবিনাৰটো জইন কৰিবলৈ বিচাৰিছে, তেতিয়াহ'লে মই টাইটেলত দিয়া মোৰ যিটো কণ্টেক্ট নম্বৰ, সেই কণ্টেক্ট নম্বৰটোত কণ্টেক্ট কৰিব। এটা খুবেই আমেজিং ছেশ্যন, মানুহে ছেশ্যন লৈ থাকোঁতেই চকুপানী ওলাই যায়। যিসকলে মোৰ ৱেবিনাৰ লৈছে, প্লিজ তলত কমেণ্ট কৰিব কেনেকুৱা লাগিলে, তেতিয়া আৰু বেলেগ মানুহৰো মন যাব যে হয়, কিবা এটা হয়, আমিও শিকিব লাগে। আৰু মই ভাবোঁ যে এনেকুৱা ধৰণৰ প্ৰেয়াৰবিলাক সকলোকে লাগে, সকলোৱে জানিব লাগে। কিমান ইজি, কিমান চিম্পল বস্তু এটা, কিন্তু আমি নকৰাৰ কাৰণে তাৰ মানে হেৰিটো ল'ব পৰা নাই, পাৱাৰটো, তাৰ মিৰাকলটো, মেজিকটো আমি ফিল কৰিব পৰা নাই, বিকজ আমি কৰা নাই। চ' মই ৰিকুৱেষ্ট কৰিছোঁ আপোনালোক সকলোৱে মোৰ হো'অ'পন'পন' ৱেবিনাৰটোলৈ আহক, কণ্টেক্ট নম্বৰটোত কণ্টেক্ট কৰক, নিজকে ৰেজিষ্টাৰ কৰক, আৰু মই আপোনালোকক লগ পাম মোৰ ৱেবিনাৰটোত, আৰু কেইটামান ৰিজাল্টছ কওঁ। আজি অৱশ্যে ৰাতিপুৱা মই শ্বেয়াৰ কৰিছোঁ ফটো কিছুমান, মানুহৰ কি কি মিৰাকলছ হৈছে। মই যেতিয়া এইটো প্ৰেয়াৰ ষ্টাৰ্ট কৰিছিলোঁ, তেতিয়া প্ৰথমতে এদিন এগৰাকী মানুহ আহিছিলে মোৰ ওচৰত ছেশ্যন ল'বলৈ এক্সেছ বাৰৰ। খুব কান্দি আহিছিলে, মানে একদম অৱশ্যে কথা ক'বই নোৱাৰে, মানে মোক দেখিয়ে মানে প্ৰথমতে চকুপানীয়ে ওলাইছে মানুহজনীয়ে। তাৰপিছত লাহেকৈ গম পালোঁ যে তেওঁৰ মানে হাজবেণ্ডৰ লগত খুবেই বেয়া ৰিলেশ্যনশ্বিপটো, আৰু মানে ছোৱালী জন্ম হোৱাৰ পৰাই মানে অশান্তি আজি 17-18 বছৰে। তাৰপিছত মই তেওঁক ভালকৈ সেইদিনা এক্সেছৰ ছেশ্যনটো দিয়াৰ পিছত ভালকৈ তেওঁক মই হো'অ'পন'পন'ৰ ছেশ্যন এটা দিলোঁ। তাৰপিছত তেওঁ মোক বাছ এসপ্তাহমানৰ ভিতৰতেই মেছেজ দিছে। মই তেতিয়া ভবা নাছিলোঁ যে তেওঁ মানে ভালকৈ কৰিব আৰু এনেকুৱা এটা হ'ব। মোক মেছেজ দিছে, জানানে তেহচিন, মেজিক হৈ গ'ল নহয় মোৰ জীৱনত, এনেকৈ কৈছে। মই কি হ'ল, কৈছে, তুমি যে কৈছিলা চেণ্টিং কৰি থাকিব, মই এনেকৈ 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 কৰিলোঁ তুমি দিয়া মতে, আৰু তাৰপিছত হাজবেণ্ডে ছোৱালীৰ টিউশ্যন ফিজ দুটাকে তাকো পে' কৰিছে, পইচা নিবিচাৰাকৈ, যিজন মানুহে ছোৱালীক নেচায় কথাই নাপাতে। তাৰপিছত কৈছে যে মোৰ মাৰ অলপ বেমাৰ আছিলে, তেওঁ নিজে গৈছে মাক ঘৰলৈ লৈ আহিছে, আমাৰ লগত আছে মা এতিয়া। চ' সেয়া মেজিক, এক্সেছৰ মেজিক, হো'অ'পন'পন'ৰ মেজিক। তাৰপিছত এতিয়া মই যিখিনি মানুহক অকল হো'অ'পন'পন' প্ৰেয়াৰটো দিছিলোঁ, ঠিক আছে, এগৰাকী মানুহে মোক কৈছে যে প্ৰেয়াৰটোৱে মেজিক কৰিছে, হাজবেণ্ডে মোৰ কথা শুনা হৈছে, এতিয়া মোক বুজা হৈছে, মোৰ লগত মৰমত কথা পাতে আজিকালি। তেওঁ কিন্তু নিজে গৈ পেলাই হাজবেণ্ডক কোৱা নাই যে তুমি মোৰ লগত ভালকৈ কথা পাতা, প্ৰেয়াৰটো মই যেনেকৈ কৈছোঁ সেই নিয়মমতে কৰিছে আৰু হৈ গ'ল। আৰু এগৰাকীয়ে লিখিছে যে তুমি দিয়া প্ৰেয়াৰটো কৰাৰ পিছৰ পৰাই মোৰ হাতত কিন্তু পইচা অহা হৈছে, মেজিক, যেনেকৈ এক্সেছ বাৰ্ছ মেজিক। মই সেইটোৱে কৈছোঁ যে এক্সেছ বাৰ্ছ যিখিনি মানুহে ল'ব পৰা নাছিলে, ঠিক আছে, মইতো বাৰ্ছৰ ক্লাছ কৰাই আছোঁ, ছেশ্যন লৈ আছোঁ, আপোনালোকে সকলোৱে গম পায়। তো কিছুমান মানুহে মোক বহুত দূৰৰ পৰা ফোন কৰে যে কি কৰোঁ, তেহচিন হাতত পইচা নাই, বা ইমান দূৰ কেনেকৈ যাম। তেতিয়া মই ভাবিলোঁ যে কি কৰিব পৰা যায় এইখিনি মানুহৰ কাৰণে, আৰু যিহেতুকে মই এইবিলাক কোৰ্চ কৰি থৈছিলোঁ,
লকডাউনৰ টাইমত মাহঁত ঢুকোৱাৰ পিছত যেতিয়া ঘৰত সোমাই আছিলোঁ মই এইখিনি কাম কৰি আছিলোঁ, নিজৰ ওপৰত কাম কৰি আছিলোঁ, নিজৰ মনটোৰ ওপৰত, নিজৰ বডি, নিজৰ মাইণ্ডৰ ওপৰত কাম কৰি আছিলোঁ আৰু তেতিয়া মই এইবোৰ বস্তু শিকিছিলোঁ, মই কোৰ্চ কৰিছোঁ। চ' মই ভাবিলোঁ যে মইতো এইখিনি বস্তু জানো, মইতো মানুহক দিব পাৰোঁ, অকল এক্সেছ বাঢ়ে কিয়, মই এইটো প্ৰেয়াৰ দিম, শিকাম মানুহক, চবৰে ভাল হ'ব। তো সেই তেনেকৈ ষ্টাৰ্ট হ'ল মোৰ এই হো'পন'পন' প্ৰেয়াৰৰ জাৰ্ণিটো। লগতে লাইফ কোচিং কৰাওঁ, বিভিন্ন চলিউশ্যনছ দি আছোঁ, ভাল লাগি আছে। দিনবোৰ কেনেকৈ পাৰ হৈ আছে গম নাপাওঁ, আৰু যেতিয়া মিনিটে মিনিটে মেছেজবিলাক আহে, তেচিন এইটো হ'ল, তেচিন থেংক ইউ, তেচিন আমুকটো হ'ল, তামুকটো হ'ল, মোৰ মানে চাগে নেজানো, মুঠতে যি হৈ আছে ভালেই হৈ আছে, ভাল লাগি আছে। আৰু মানুহৰ ভাল হ'লে, মানুহৰ আশীৰ্বাদ পালে, মানুহৰ জীৱনত যদি মোৰ কাৰণে অকণ মানুহ হাঁহি আহে, অকণ মানুহ শান্তি পায় কোনোবাই, তাতকৈ ডাঙৰ আশীৰ্বাদ আৰু কি হ'ব পাৰে, হয়নে নহয়? তো আৰু এগৰাকী ছোৱালীয়ে মোক ক'লে যে তেওঁৰ বান্ধৱীক এই প্ৰেয়াৰটো দিছিলে মোৰ পৰা শিকি, আৰু দিয়াৰ পিছত তেওঁৰ কিবা অসুবিধা হৈ আছিলে ৰিলেশ্যনশ্বিপত, আৰু মাত্ৰ 1 week চেণ্টিং কৰোঁতেই তেওঁৰ মেজিক হৈ গ'ল, ঠিক আছে? গতিকে মোৰ হো'পন'পন' যিটো ফ্ৰী যিটো ৱেবিনাৰ হয়, তাতে আপোনালোকে গম পাব যে চেণ্টিং কেনেকৈ কৰিব লাগে, কেইবাৰ কৰিব লাগে, কি ভাবি কৰিব লাগে, কি ফিল কৰি কৰিব লাগে, কিমানবাৰ কৰিব লাগে, কোন জেগাত কোন সময়ত কৰিব লাগে, কোনটো প্ৰব্লেমৰ কাৰণে কেনেকৈ কৰিব লাগে, ঠিক আছে? আৰু গোটেই বস্তুটো ক'ৰ পৰা আহিল, কেনেকৈ আহিল, ইয়াৰ মেজিক মিৰাকলছ আৰু কি কি আছে, কেনেকৈ কৰিব লাগে বেষ্ট হেৰি হ'ব কাৰণে, গোটেইখিনি পাব তাতে। গতিকে নম্বৰটোত কণ্টেক্ট কৰক, সকলোৱে জনাটো মই বিচাৰিছোঁ। পৃথিৱীখন ভাল হ'ব লাগে, বহুত অশান্তি, বহুত নেগেটিভিটি আছিলে, কিন্তু মই এতিয়া নিউজ নাচাওঁ, গতিকে মোৰ এনেকুৱা লাগে যে সবফালে পজিটিভিটি আছে। আৰু মোৰ এতিয়া যিখিনি কমিউনিটিৰ মানুহ, মোৰ লগত যিখিনি মানুহে কণ্টেক্ট কৰে, মই যিখিনি মানুহৰ লগত থাকোঁ, সকলোৱে মোৰ নিচিনা। চ' মোৰ এনেকুৱা লাগে যে এইখনে মোৰ পৃথিৱী, আৰু বহুত ভাল লাগে আপোনালোকৰ লগত মোৰ কথা পাতি, আপোনালোকৰ লগত মোৰ ছেশ্যনছ লৈ লগ পাই, আৰু সেয়াই। আৰু এতিয়া মই নতুনকৈ, আপোনালোকে গমে পাইছে, বেংগালোৰ গৈছিলোঁ বডি ক্লাছ কৰিবৰ কাৰণে গৈছিলোঁ। যেনেকৈ এক্সেস বাৰ্ছটো কেনেকুৱা হয়, মূৰৰ 32 points ৰান কৰিব লাগে, তেনেকেই আমি যিটো এক্সেস বডিৰ ক্লাছটো কৰি আহিছোঁ, তাতে আমাৰ বডিটোত কি কি আছে, আমি বডিটোক কেনেকৈ ট্ৰিট কৰিব লাগে, বডিৰ কিছুমান প্ৰচেছ আছে যিবিলাক আমি ৰান কৰিব জানো এতিয়া, যেনেকৈ বাৰ্ছ ৰান কৰা বুলি কয়, তেনেকৈ বডি প্ৰচেছ ৰান কৰা বুলি কয়। বিভিন্ন গাৰ বিভিন্ন জেগাত যে বিষবিলাক হয়, সেয়া আচলতে বিষ নে কিবা আৰু কিবা আমাৰ চিন্তাধাৰাৰ কাৰণেও হ'ব পাৰে, তেনেকুৱা ধৰণৰ কিছুমান কথা, আৰু বিষবোৰ কেনেকৈ নাইকিয়া হ'ব, বেমাৰবোৰ কেনেকৈ আমি আঁতৰাই ৰাখিব পাৰিম, হেল্থটো কেনেকৈ আমি ভালে ৰাখিব পাৰিম। ভিজন ক্লাছ আছিলে য'ত আমাৰ চকুৰ ভিজনটো, আমি জাষ্ট বাৰ্ছ এনেকৈ ৰান কৰি পেলাই কেনেকৈ আমাৰ ভিজনটো ঠিক কৰিম, আমাৰ মুখখন কেনেকৈ একদম ফেচলিফ্ট বুলি আছিলে ছেশ্যন, ফেচলিফ্ট মানে এইটো মানে মেজিক আৰু, মানে পাৰ্লাৰ যাবলৈ আপোনাৰ দৰকাৰেই নহ'ব, চুলিৰ কাৰণে যাতে চুলি হেয়াৰফল হয় কিবা হয়, বাৰ্ছ ৰান কৰি পেলাই, বাৰ্ছ নহয় বডি প্ৰচেছ ৰান কৰি আপোনাৰ কেনেকৈ চুলি আপুনি ভালে ৰাখিব, মুখখন ধুনীয়া কৰি ৰাখিব, মনটো ধুনীয়া কৰি ৰাখিব, হেল্থটো ভাল কৰি ৰাখিব, মুঠতে ক'ব কাৰণে মানে ক'লে মেজিক, যেনেকৈ বাৰ্ছ মেজিক, এক্সেস বাৰ্ছ যেনেকৈ মেজিক, এক্সেস বডি প্ৰচেছ মিৰাকল, ভাষা নাই তাৰমানে। কিমান ভাল লাগিল এই 4 নিজৰ ওপৰত যেতিয়া বডি প্ৰচেছবিলাক ৰান কৰিছোঁ 4 কণ্টিনিউৱাছলি, থেংক ইউ ইউনিভাৰ্ছ, নেদেখাজনলৈ থেংক ইউ যে মই এনেকুৱা এটা কামত আহি গ'লোঁ অট'মেটিক, নিজে নিজে গম নোপোৱাকৈয়ে। মানুহে যে কয় যি হয় ভালেই হয়, ভালৰ কাৰণেই হয়, এতিয়া মই তাকে ভাবোঁ যে মা যে সোনকালে গ'ল বা আব্বা যে সোনকালে গ'ল, আৰু তাৰ পিছৰ পৰা মই মানুহজনী অকণমান বেলেগ হৈ গ'লোঁ, অভিনয় গান বহুত দিন শুনা নাছিলোঁ তেওঁলোক ঢুকোৱাৰ পিছত, আৰু নিজে নিজে উত্তৰ বিচাৰিবলৈ ল'লোঁ যে এয়াই নেকি পৃথিৱী, আমি এখন পৃথিৱীত কি কাৰণে আহিলোঁ, আমি যদি মৰিবই লাগে তেতিয়াহ'লে এইবিলাক যে কৰি আছোঁ, গান নাচ কৰি আছোঁ, মানুহক এণ্টাৰটেইন কৰি আছোঁ, এইবিলাক কিহৰ কাৰণে, কি মূল্য ইয়াৰ,
আর তেতিয়া মই বিচাৰি পালোঁ যে ওকে এইটো কাৰণে এনেকুৱা হয়, সেইটো কাৰণে সেনেকুৱা হয়। প্ৰেয়াৰ্ছবিলাক গম পালোঁ, প্ৰেয়াৰ্ছবিলাক নিজে কৰিবলৈ ধৰিলোঁ, তাৰ পাৱাৰবিলাক নিজে অনুভৱ কৰিলোঁ। ৱাও, এইটো কৰিলে দেখোন এনেকুৱা লাগে মনটো, এইটো কৰিলে দেখোন ৱাও মই আজি আমুকটো কৰিব পাৰিছোঁ। তেনেকৈ তেনেকৈ লাহে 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 ভাল হৈ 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 মই ভাবিছোঁ যে সকলোৰে ভাল হওক। তাৰপিছত এক্সেছ বাৰ্চলৈ আহিলোঁ, বাৰ্চেও জীৱন সলনি কৰিলে। এতিয়া বডি প্ৰচেছ নতুনকৈ শিকি আহিছোঁ আৰু আপোনালোককো মই শিকাবলৈ বিচাৰিছোঁ। আহিব, শিকিব মোৰ পৰা এক্সেছ বডি ক্লাছ। কিন্তু মই শিকাব নোৱাৰিম, মই আপোনালোকক ছেশ্যনছ দিব পাৰিম, ঠিক আছে? কাৰণ এইবিলাক কোৰ্চবিলাক ষ্টেপ বাই ষ্টেপ বহুত থাকে, সেইখিনি কমপ্লিট কৰি কৰি গ'লেহে পিছত মই আপোনালোকক বডি ক্লাছ শিকাব পাৰিম। এতিয়া মই জাষ্ট ছেশ্যনহে দিব পাৰিম যে আপোনাৰ আমুকটো হৈ আছে কি কৰিব, মই মাতিম আৰু আপোনালোকক মই ছেশ্যন দিব পাৰিম। কিন্তু এক্সেছ বাৰ্চটো শিকাব পাৰিম, শিকায়ে আছোঁ, বহুত মানুহ আহিছে মোৰ পৰা শিকি গৈছে। আৰু বহুত মানুহে মোক সোধে যে এক্সেছ বাৰ্চত গোটেই ইংলিছত থাকে নেকি, এইটো বাহিৰৰ বস্তু, আমি কেনেকৈ বুজি পাম, আমি গাঁৱৰ মানুহ। সেইটো বুলি একো নাই, ঠিক আছে? আপুনি ইংলিছ বুজি নাপালেও, লিখিব নোৱাৰিলেও আপুনি এক্সেছ বাৰ্চ দিব জানিব, মই আপোনাক তেনেকৈ শিকাই দিম, ঠিক আছে? একো ভয় লগা কথা নহয়, একো মানে কিবা বেলেগ এটা বস্তু নহয়। আচলতে সেইটোৱে মই কৈছোঁ, বহুত চিম্পল চিম্পল কাম আমি নিজকে ভাবোঁ যে এইটো নহ'ব, নোৱাৰিম কাৰণে আমি নকৰোঁৱে। কিন্তু কৰি চাবচোন, কৰাৰ পিছত যিটো চেঞ্জ অনুভৱ কৰিব সেইটো মানে আৰু বুজাব নোৱাৰি। নিজে নিজে যেতিয়া আপুনি ল'ব, নিজে কৰিব, নিজে অনুভৱ কৰিব, তেতিয়াহে আপুনি নিজে গম পাব। আপুনিও কিন্তু বেলেগক বুজাব নোৱাৰিব যে এইটো কি হয়, মেজিক হয়। আৰু মেজিকৰ কোনো লজিক নাথাকে। আৰু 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 কি কি প্ৰশ্ন সুধি আছিলে আপোনালোকে, মোৰ মনত পৰা নাই এতিয়া। মই ভাবিছোঁ যে মই গোটেইখিনি কভাৰ কৰিলোঁ। সেয়াই, হৌপন উপনো ৱেবিনাৰটোত জইন কৰক, জানক মোৰ পৰা কি হয়, ভাল লাগিব। লগতে এক্সেছ বাৰ্চৰ যদি ক্লাছ ল'বলৈ বিচাৰে মোক কণ্টেক্ট কৰিব, যদি ছেশ্যন ল'বলৈ বিচাৰে মোক কণ্টেক্ট কৰিব, সেই একেটা নম্বৰতে। আৰু যদি বডি প্ৰচেছ ৰান কৰিব বিচাৰে, যদি ধুনীয়া হ'ব বিচাৰে, যদি নিজৰ বডিটো ফিট কৰি ৰাখিব বিচাৰে, শান্তিত ৰাখিব বিচাৰে, আমাৰ বডিত বহুত ষ্ট্ৰেছ জমা হৈ আছে, কিছুমানৰ চাব ইয়াত পেইন থাকে, ভাবে যে এই বহুত ওজন বস্তু দাঙিছিলোঁ কাৰণে পেইনটো হ'ল, কিন্তু নো, যেতিয়া মই বডি প্ৰচেছ কৰিব গৈছোঁ তেতিয়া মই গম পালোঁ যে বিষবিলাক আচলতে বিষ নহয়। আমি ভাবোঁ যে এই আমুকটো এনেকৈ হেৰি কৰোঁতে ভৰিত দুখ পালোঁ, বিষ, কঁকালত দুখ পালোঁ, বিষ। কিন্তু কঁকালৰ বিষটো কিয় আহে, শ্বল্ডাৰৰ বিষটো কিয় আহে, আৰু ইয়াক আমি কেনেকৈ আঁতৰাম, গোটেই বডি প্ৰচেছত আছে, ঠিক আছে? চ' লগ পাম আশা কৰিলোঁ। ভালে থাকক সকলো, আৰু সবৰে ভাল হওক। বাই, থেংক ইউ।